NRC Dunity. Hi, NRC Dunity re ase Madhya Pradesh America connection. NRC Kelenkari Rakol Proti Hajara Ranjan Gogoi na hai. Dunity ase Arman Sheikh Pralay Hill visit Bhuya. NRC Dunity loi Hongbar Melot e Bisphorok Obhijog anise APW Adhyaksha Obhijit Sharmai. Arman Sheikhor hote Madhya Pradesh 80 lakh Bangladeshir naam NRC t antarbhuktir babe sukti korisil Hajelai. E kajot sahay korisil NRC Dunity r onnotom player Pralay Hill. Hajelar hoi protijonor biporite 1000 taka koi loisil Arman Sheikhe. Prokhyat obhinetri Joyakilor Swami Arman Sheikh aru bhatri Pralay Hill. Hajelai NRC 80 lakh Bangladeshi pale. Je ekhini Bangladeshi naam cotton hobo. 80 lakh. Hajelai ki koile Pralay Hill Arman Sheikh Murshidabadar jijon. Teo khub okhomiya koy. Teo nijoke okhomiya boli porichoy dibo bise kintu original teo Murshidabadar. Mane Joya Hillor husband. Pralay Hillor bhindo. Middle Eastot Arman Sheikh Pralay Hill Middle Eastot goi tare manukhini logot kotha patile je moi pura version tu moi di disu apna koi disu ekini totthyo ase kane koisu ene kwa nai je congress sarkare apnalukor manukhini shikhar khetrot sahay korile apnaluk shikkhito hol kintu sabi padite mur hator ase 80 lakh bangladeshi nam kata jabo apnaluk eta mur logot deal koribo na nokore NRC Dunity America connection. America pra Dunity khahaju korisil Obhijit Bhuya namor lokjone. Obhijit Bhuya hose ekjon software engineer. NRC software kheli meli kora NRC Bangladeshir naam humuar sahay korisil Obhijit Bhuya. Bangladeshi into 1000 taka. Par head 1000 taka. America mul manu bohi ase. Hajelai koise America mul manu bohi ase Obhijit Bhuya. তেওঁ সফটওয়্যার বনাব সফটওয়্যারত জট ক্লিক করিব বৰুৱার বাপেক কলিতা গিতা হ'ব নোৱাৰে কিন্তু হুসেনৰ বাপেক আলি হ'ব পাৰে সো ঠিক তেনেকে এটা ডিল কৰিলে তেওঁলোকে 80 লাখ বাংলাদেশী ইনটু 1000 টকা এটো 800 কোটি টকা জিটুৱে হেই ডিলটোৱে একেবাৰে এনআৰচিখন হেক কৰি পেলালে তেওঁলোকে আৰু ডিল কৰিলে যে আপোনালোকৰ মুছলিম লিডাৰ বিলাকে সংখ্যালঘু লিডার বিলাকে হি পলিটিক্যাল হক নন পলিটিক্যাল হক এনআরসির বিরোধিতা করিব নোৱাৰে সেই কারণে বদরউদ্দিন আজমলে হক রকিবুল হুসেনে হক বা আৰু জিমান আছে সংখ্যালঘু নেতা আছে তেওঁলোকে নামাতে তেওঁলোকে এনআরসিখন লাগে বুলি কয় চাওক আমি আজি 40 লাখ বাংলাদেশী যেটো উলাইছিল মানে ড্রাফ্ট এনআরসি 40 লাখ যে উলাইছিল সেই তেতিয়া তার আগত এই গুটেই বিলাকে হাল্লা কৰিছিল এনআরসি ইনৰ ক্ষেত্ৰত যেই এহলৰ মাজত ডিলটো হৈ গল ওভারঅল ডিলটো হৈ গল এলোক মনে মনে থাকিলে আজি চাওক আপুনি পেপাৰে পত্ৰে হওক জতে হওক এনআরসিৰ বিৰোধিতা তেওঁলোকে নকৰে যত 10 জুলাইত যেটো বৰপেটা কাণ্ড হৈছিল তাতে তেওঁলোকে মারপিট কৰিলে সব কৰিলে কিন্তু এতিয়া বৰ্তমান তেওঁলোকে মনে মনে থাকে তাৰমানে গুটেই ডিলটো তাতে গল So, 3000 কোটির 800 কোটি 80 লাখ বাংলাদেশী ইনটু 1000 এটা ডিল কৰি তেওঁলোকে পয়সাটো লৈ ললে ফোল্ডাৰত ললে 80 কোটি ঠিক তেনেকে এই ডিল বিলাক এনেকে এটা এটা কৰি গৈছে অৰ্থিল পিঠা তিলৰ লাড়ু নাৰিকলৰ লাড়ু বনাই এবাৰ ভোগালী গাধৰ বুলি সাজু হৈছে বিজেপিৰ মহিলা মৰচাৰ সভানেত্রী আঙ্গুলতা দেখা আহা বৰদলৰ হতে ভোগালী মেলাত পিঠাৰ খোৱা ললে আঙ্গুলতাই Raja Sodhe, Kodolimudil Poribe, Aro Hamadu Havami Janao, the concrete or Mohanukui to Bipino, Mezi, Itia, Bikriba Ben Edra Hazukui to La Jose Concrete or Mohanukui, Puripurse, Horubor, Bipino Meji, Ulubari Raspoto to the Kagose, Horubor Bipino Meji, Hibahagor, Dimus Ariali, Bakinda Tota, Prakton, Mr. Hom Babul Setia to Air Kurse Meji Homo. আগ্রাসু আমাৰ ডেপুটি এডিটৰ নীলৰ ভাটাচাৰ্যৰ এক ৰিপৰ্ট বহুত
গোটেই গুৱাহাটীত জন্ম হোৱা মানুহে মেজি হয়তো তেনেকুৱাকৈ গাঁৱৰ নিচিনাকৈ বনোৱা দেখিয়ে দেখাই পোৱা নাই, ইয়াত আপুনি ধানৰ নৰা নেপায়। গুৱাহাটীত সেই সুবিধাকণ দিবলৈ আমাৰ সৈতে আছে মিষ্টাৰ অসম, প্ৰাক্তন মিষ্টাৰ অসম বাবুল চেতিয়া ডাঙৰীয়া। আৰু বাবুল চেতিয়া ডাঙৰীয়াই উলুবাৰী এনেকুৱাকৈ পদপথত মোৰ পিছফালে আপুনি দেখিছে এয়া মেজি, এনেকুৱাকৈ ৰেডিমেড পৰ্টেবল মেজি ইয়াত বিক্ৰী কৰিছে। এই মেজিৰ বিশেষত্ব হ'ল যে আপুনি বিশেষ একো কৰিব নালাগে, আপুনি যদি তেখেতক কৈ দিয়ে আপোনাৰ ঘৰৰ এড্ৰেছটো, তেতিয়াহ'লে আপোনাৰ ঘৰলৈকে এনেকুৱাকৈ মেজি তেখেতে লৈ যাব। সেটা এটা আপোনাকতো কওকচোন, এই যে আইডিয়াটো যে এনেকুৱাকৈ গুৱাহাটী ৰাইজক পৰ্টেবল মেজি বনাই দিব পাৰি, কেনেকুৱাকৈ আহিলে? প্ৰথমে মই আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা সকলো ৰাইজলৈ আমাৰ তৰফৰ জনালোঁ। আমাৰ এইটো যিটো মানে মেজি, যিটো ৰানিং মেজি, এইটো আজি আমাৰ হ'ল কেইবাবছৰো হৈছে। এনেকৈ আমি বিহুৰ সময়ত ৰাইজৰ সুবিধাতে যেনেকৈ বিচাৰে আমি তেনেকৈ ঘৰলৈকে আমি ডেলিভাৰী আমি চাৰ্ভিচ দিওঁ, ভাল সহায় পাইছোঁ। প্ৰতি বছৰে আমি এইটো মাঘৰ বিহুৰ কৰোঁ, এইবাৰো কৰিছোঁ। আৰু এইবাৰ ৰাইজে আমাৰ মানে মেজিবিলাক চাই আগতকৈ বেছি ভাল পাইছে। এইটো আপোনাৰ 1200ৰ পৰা ষ্টাৰ্ট কৰি মানে 15,000-20,000লৈকে আমাৰ তেনেকুৱা ধৰণৰ আমাৰ এটা ছাৰ্ভিচিং আছে। মানে মানুহে ক্ৰয় কৰি লৈ গৈছে? অঁ নিছে। যদি আপুনি ভাবি এতিয়াও মানে থিৰাং কৰা নাই যে গুৱাহাটীত নিজৰ ফ্লেটত বা নিজৰ ঘৰত মেজিভাগ কেনেকৈ উদযাপন কৰিব বা মেজি কেনেকৈ জ্বলাব আৰু মাঘ বিহুত পুৱাত মেজি ক'ত জ্বলাব, কেনেকৈ জ্বলাব, কি যোগান ধৰিব, তেতিয়াহ'লে উলুবাৰী ইয়ালৈকে আহি মই দেখাইছোঁ। উলুবাৰী এই চাৰিআলিলৈ আহি পদপথৰ ওপৰত এনেকুৱাকৈ মেজি আছে, চেতিয়া ডাঙৰীয়াই এনেকুৱাকৈ মেজি যোগান ধৰিছে। আপুনি কেৱল মাত্ৰ ইয়ালৈ আহি মেজিৰ যি দাম মূল্য, সেই মূল্য তেখেতক দি ঘৰৰ এড্ৰেছ আৰু ফোন নম্বৰ দিলেই হ'ব, বাকী লৈ গৈ আপোনাৰ ঘৰ চাব। আৰু ইতিমধ্যে আমি জনাইছোঁ যে ভোগালীলৈ মাজত মাত্ৰ এটা দিন। গহপুৰতো পিঠাৰ আখলৰ বিবিধ পিঠা বনোৱাত ব্যস্ত হৈছে মহিলাসকল। এখন বৃহৎ থালিত 20ৰো অধিক পিঠা নিজ হাতেৰে বনাই প্ৰদৰ্শন কৰা হৈছে। আমাৰ মাজৰ পৰা হেৰাই যোৱা কেইবাবিধো পিঠাও তেওঁলোকলৈ তেওঁলোকে বিহুলৈ বুলি তৈয়াৰ কৰিছে। গহপুৰৰ হলনা গাঁৱৰ জীয়ৰী বোৱাৰীয়ে একেলগে প্ৰতি বছৰে বিহুৰ প্ৰস্তুতি চলাই আহিছে। পিঠা বনোৱাৰ মাজতে আখলৰ থলীত কঁকাল ঘূৰাই নাজিলে বিহু। কুৰিৰো অধিক পিঠা পনা বনাই এতিয়া ভোগালীক আজি আদৰিবলৈ সাজু হৈছে গহপুৰ হলঙা গাঁৱৰ জীয়ৰী বোৱাৰীসকল। ঢেঁকীত পিঠাগুড়ি খুন্দি আছে এয়া গাঁওখনৰ যিসকল যুৱতী আৰু মহিলা আছে সকলো একত্ৰিত হৈ ৰাজহুৱাভাৱে তেওঁলোকে পিঠা বনোৱাত ব্যস্ত হৈ আছে। আনফালে বিহু গাই আছে আৰু এফালে এয়া পিঠা, বিবিধ পিঠা। আমি পিঠাসমূহ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ আৰু নামসমূহ আমি জানিম। বাইদেউ, বিবিধ পিঠা দেখিছোঁ ইয়াতে, কি কি পিঠা বনাইছে? এয়া আমি তিল পিঠা বনাইছোঁ, এয়া পানী পিঠা, তাৰপিছত এয়া মুঠীয়া পিঠা, এইফালে কেটলি মুখত দিয়া পিঠা, ঘিলা পিঠা, তৰাপাতত দিয়া পিঠা, এয়া বৰপিঠা। আৰু এই লাডুৰ ভিতৰত আছে পকা মিঠৈ, তিলৰ লাডু, এয়া মুড়ি লাড়ু, এয়া নাৰিকল লাড়ু। বিধে বিধে বনাইছে? হয়, খুব ব্যস্ত আছে। হয় দিছে, বহুত ব্যস্ত সেইকেইদিন। এনেদৰে খোলাত আচলতে যি তিল পিঠা, বৰপিঠা, এনেদৰে সকলোবিলাক তৈয়াৰ কৰি থকা হৈছে আৰু বিবিধ লাড়ু আৰু কোমল চাউল আৰু জলপানৰো ব্যৱস্থা কৰিছে। আৰু এয়া কোমল চাউল চুঙা চাউলো আছে। হয়, এয়া মহৰ গাখীৰৰ এঠা দৈ নিশ্চয়, মহৰ গাখীৰ। প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হয় নেকি? সম্পূৰ্ণ হৈছেগৈ, যিমানখিনি পাৰোঁ আমি কৰিবলৈ চেষ্টা কৰিছোঁ আৰু। এয়া কোমল চাউল, আচলতে সুন্দৰ ব্যৱস্থাপনাৰে এওঁলোকে পিঠা পনা বনোৱাত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে আৰু আনফালে এয়া বিহু গাইছে। ৰালে পথাৰত ঘূৰিলে
বিহুলৈ যিহেতু অতিথি আহিব, কেনেকুৱা প্ৰস্তুতি? প্ৰস্তুতি আমাৰ ঠিকেই চলি আছে, পিঠা পনা বনাইছোঁ আৰু চবকে মানে হাঁহ চাহ দি এনেকৈ আমি ভোজ ভাত খাওঁ। উৰুকাৰ নিশা আয়োজন কেনেকুৱা? উৰুকাৰ নিশা আমাৰ গোটেই গাঁৱৰ মহিলাসকলে চবেই পুৰুষ মিলি আমি চবেই এসাঁজ মাছ মঙহে খাম আৰু মেজি ঘৰ বনোৱা হয়। আলহী অতিথি দূৰ দূৰণিৰ পৰা নিমন্ত্ৰণ দিয়া হ'ব? হয়, নিমন্ত্ৰণ দিয়া হৈছে। লগতে আমাৰ উৰুকা নিশা আমি আয়োজন এয়া পিঠা পনাৰ পৰা ধৰি সকলোৱে মিলি আমি প্ৰতি বছৰে কৰোঁ আৰু এতিয়া উৰুকা নিশাটো আমি হাঁহে মাহে খাম বুলি। হাঁহে মাহে এসাঁজ সকলোৱে খাব, কিয়নো ভোগৰ ভোগালী আৰু আনন্দই সুকীয়া ভোগালী বিহু বুলি ক'লে। আৰু ভোগৰ ভোগজৰা ভোগাল বিহুক লৈ ৰাজ্যৰ চৌদিশে ব্যাপক প্ৰস্তুতি। বিবিধ পিঠা পনা জা জলপানেৰে বিহুটিক আদৰিবলৈ সাজু হৈছে জীয়ৰী বোৱাৰী। ডিব্ৰুগড় টিংখাঙৰ ফুকন নগৰৰ ঢেঁকীশালত ব্যস্ত একাংশ মহিলা। চিৰা সান্দহৰ লগতে তৈয়াৰ কৰা হৈছে তিলপিঠা, তেলপিঠা, নাৰিকলৰ পিঠা, লাড়ুকে ধৰি বিভিন্ন পিঠা পনা। আগবঢ়াইছো এই সন্দৰ্ভত ঋষেশ্বৰ বৰুৱাৰ এক ৰিপৰ্ট। খবৰ হিচাপ লাইভৰ সময় হৈছে আন এটি বিৰতিৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ।
গহপুৰ ডিপৰা অঞ্চলৰ দৰিদ্ৰ মাছমৰীয়াসকলক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীয়ে প্ৰহাৰ কৰি গুৰুতৰভাৱে আহত কৰা ঘটনাক লৈ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। প্ৰায় শতাধিক মৎস্যজীৱী লোকে ইয়াকে লৈ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ডিপৰা দানি গাঁৱত। বলিন বৰা ৰবি ডোলে নামৰ যি দুজন বনকৰ্মীয়ে মাৰপিট কৰিছে তেওঁলোকৰ গ্ৰেপ্তাৰ দাবী তুলিছে। উল্লেখযোগ্য যে গহপুৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ষষ্ঠ সংযোজন এলেকাৰ ব্ৰহ্মপুত্ৰত মাছ মৰাৰ নিষিদ্ধ হৈ থকাৰ মাজতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া মৎস্যজীৱীসকলক মাছ মৰাৰ সুবিধা দিয়া বুলি তেওঁলোকে কৈছিল। তাৰ পিছতে মাছ মাৰিবলৈ যাওঁতেই এনে পৰিস্থিতিৰ সৃষ্টি হয় গহপুৰত। গহপুৰৰ ডিপৰাত মৎস্য ব্যৱসায়ৰ লগত জড়িত একাংশ লোকক বন বিভাগে মাৰপিট কৰাক লৈ এতিয়া তীব্ৰ প্ৰতিবাদৰ সৃষ্টি হৈছে গহপুৰৰ ডিপৰা দানি গাঁৱত। আৰু এই মুহূৰ্তত ঘটিত হৈ দেখাব এনেদৰে আচলতে গাঁৱৰ পুৰুষ মহিলাসকল ওলাই আহিছে আৰু বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ মুখৰ হৈ পৰিছে। কি হৈছিল দাদা, কিয় প্ৰতিবাদ কৰিবলগীয়া? 9 তাৰিখৰ পৰা 13 তাৰিখলৈ মাছ মাৰিবলৈ আমাক অধিকাৰ এটা দিছিলে। সেই অনুযায়ী আমি কালি গৈছিলোঁ আচলতে আমাক খৰচবাবে বলিন বৰা নাম কৈ আছে আচলতে। হয়, যিজন মানে কি বলিন বৰা সেইজনে কালি পৰহিদিনা আমাৰ এখন মিটিং হৈ গ'ল। সেই মিটিংখনত আমাৰ গহপুৰ থানাৰ আই চি ছাৰ আছিলে, অ' চি ছাৰ আছিলে আৰু আমাৰ বন বিষয়া কিছুমান আছিলে। তেনেকৈ থকা অৱস্থাত আৰু মিটিংখন এনেকুৱাকৈ হৈ গ'ল ধৰক যে আমাক মাছ মৰা দিনৰ ভাগত 4 দিনৰ কাৰণে আমাক খোলা দিছিলে। আপোনালোকে মাছ মাৰিবলৈ গ'ল, তাৰপাছত মাছ মৰাৰ পাছত মাছ মাৰিবলৈ যেতিয়া গ'ল মাছ মাৰিব যাওঁতে আমাৰ এইজন আৰু এইজনক বলিন বৰাই বলিন বৰা কোন বলিন বৰা এজন কেজুৱেল হয়। ই এটা কেজুৱেল হৈ ফৰেষ্টৰ ওপৰত মানে কি ৰেঞ্জৰ ওপৰত থাকিবলৈ বিচাৰে। মুঠতে সি এটা কৈছে যে আমি অৰ্ডাৰ নামানো, চি এম কোন কৈছে আমি চি এম চি চি এফ কাকো আমি নামানো, মই ইয়াত বোলে কাজিৰঙা পাৰত মই লিডাৰ, মোৰ কথাই মানিব লাগিব। তেনেকৈ আমাৰ এই যে ধন দাসক মাৰিছে, গকুল দাসক মাৰিছে, তো পিছত দেখাই দিওঁ বলিন বৰাই মাৰিছে, বলিন বৰাই পিঠিত মাৰিছে। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে যথেষ্ট। প্ৰকৃততে ঘটনাটো কি হৈছিল? ঘটনাটো মানে এনেধৰণৰ, আজি বহুত বছৰৰ পৰা আমাৰ মাছ মৰাৰ অধিকাৰ সম্পৰ্কত আমাৰ মাছমৰীয়া ৰাইজে চৰকাৰৰ ওচৰত বিভিন্ন সময়ত অসমৰ মুখ্যমন্ত্ৰীকে ধৰি যথেষ্ট সময়ত আমি যোগাযোগ কৰি থকা হৈছিল যে মাছ মৰাৰ অধিকাৰো পাব লাগে দিনৰ ভাগত। এটা ভিডিঅ' কনফাৰেন্স যোগে যে 13 তাৰিখলৈকে মাছ মৰা এটা হুকুম মানে তেওঁ দিছে যে শোণিতপুৰ জিলাত অন্ততঃ 13 তাৰিখলৈকে মাছ ৰাইজে বিহুৰ কাৰণে মাছটো মাৰি পাৰিব। এই লৈ পেলাই তেওঁলোকে এই সিদ্ধান্তটো ইয়াত আমাৰ ৰাজহুৱাভাৱে দিলে। অগ্ৰাতলি কেম্পৰ এখন মানে মহাবাহু বুলি এখন লাঞ্চ, এই লাঞ্চত অহা কিছুমান ফৰেষ্ট গাৰ্ডে তাতে বিশেষকৈ বলিন বৰা নামটো বেছিকৈ ওলাই আছে আৰু তেওঁলোকে আমাৰ লগত জালোৱাবিলাকৰ লগত তৰ্ক লাগিছে যে আমি কোনো ধৰণৰ মুখ্যমন্ত্ৰীৰ কথা নামানো, MLAৰ কথা নামানো, গতিকে ইয়াতে কাজিৰঙাত আমি গুলিয়াই দিম মানুহ পালে। এনেধৰণৰ ব্যৱহাৰ কৰি পেলাই প্ৰায় 30খন নাও আছিল, ফেৰি লগাই 3খন নাও ডুবাইছে আৰু বাকীখিনি নাওক মানে উভতাই পঠিয়াইছে। অত্যাচাৰ কৰা 3জন মানুহ আমাৰ এই ভৱ আৰু গকুল ভৱ আৰু তিলপিঠা, তিলৰ লাড়ু, নাৰিকলৰ লাড়ু বনাই এইবাৰ ভোগালী গাদৰিবলৈ সাজু হৈছে বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্ৰী আঙ্গুলতা ডেকা। আশা বৰদলৈৰ সৈতে ভোগালী মেলাত পিঠাৰ সোৱাদ ল'লে আঙ্গুলতা। ৰাজ্যজুৰি এতিয়া ভোগালী বিহুৰ প্ৰস্তুতি চলিছে, প্ৰত্যেকগৰাকী অসমীয়াৰ ঘৰে ঘৰে চলিছে ভোগালীক আদৰাৰ প্ৰস্তুতি। আৰু দীঘলী পুখুৰীৰ পাৰত ভোগালী মেলালৈ এতিয়া প্ৰত্যেকগৰাকী লোক আহিছে যাতে পিঠা পনাই হওক বা গাঁৱৰ যি থলুৱা ইয়াত শাক পাচলি উপলব্ধ হৈছে সেয়া ক্ৰয় কৰিবলৈ আঙুলতা বা আছে। মই তেওঁক প্ৰথমতে ভোগালী বিহুৰ শুভেচ্ছা জনাইছো আৰু বা বিহুৰ আয়োজন কেনেকুৱা এবাৰ
খুব ভাল আৰু আপোনালোকৰ জৰিয়তে সমগ্র অসমবাসী ৰাইজক মাঘ বিহুৰ অলে শুভকামনা জনাইছো আৰু স্বাভাৱিকতে যিহেতু মই এতিয়া উপস্থিত আছো আমাৰ ইয়াতে আপোনাৰ দীঘলী পুখুৰী পাৰত প্ৰাইডিষ্ট্ৰ উদ্যোগত খুব সুন্দৰভাৱে থলুৱা খাদ্য সামগ্ৰী আৰু থলুৱা সাজপাৰ খুব সুন্দৰকৈ ষ্টল দি পেলাই ইয়াতে ভোগালী মেলা উৎসৱ ইয়াতে আয়োজন কৰিছে আৰু বিহু বুলি ক'লে স্বাভাৱিকতে প্ৰত্যেকে নিজৰ ঘৰখনলৈ যায় গুৱাহাটী পূৰা খালী হৈ যাব আৰু এনেকুৱা এটা উৎসৱ ইয়াতে আমি মেলা দেখি আছো গুৱাহাটী দীঘলী পুখুৰী পাৰত প্ৰত্যেকেই গুৱাহাটীতেই হওক বা গাঁৱতেই হওক চবেই চেষ্টা কৰে বিহুৰ মানে পিঠাটো বনাবৰ কাৰণে গতিকে ইয়াতে সম্পূৰ্ণৰূপে গাঁৱত একেবাৰে নিভাঁজ মানে আমাৰ আই বোৱাৰীসকলে বনোৱা ইয়াতে খাদ্য পিঠা ইয়াতে বনাই পেলাই প্ৰস্তুত কৰি পেলাই বিক্ৰী কৰা হৈছে ইয়াতে গতিকে খুব সুন্দৰ ধুনীয়া পৰিৱেশ আৰু নিজৰ যদি কিবা যিটো আমাৰ বিহু আহি আছে যিহেতু কালি আৰু পৰহি দিনটোৰ মাজত আছে গতিকে নিজেও আয়োজন কৰিছোঁ নথকা নহয় আৰু ইয়াতে ইমান ধুনীয়া ধুনীয়া ৰাম দিয়া তাৰপিছত অন্য মাজুলীৰ পৰা ইমান ধুনীয়া দৈ ক্ৰীম আৰু চাউল চাউলৰ ভেৰাইটিছ ইয়াতে পাইছোঁ গতিকে খুব